Hello everyone, Delta Maths YouTube channel to another video le punobar swagatom janaisu moi Dibbojyoti hoike. So aji ei video tu tumalogor logot BSc second semester real analysis paper khonor onno unit ami onno unit or tumalogor unit 2 ami onno bur topic ami discuss korim aru ami last video tut আমি এটা theorem discuss কৰিছিলো আৰু সেই theorem টো আছিল a convergent real sequences bounded. That means এটা sequence যদি এটা real sequence যদি তোমালোকে consideration লোৱা আৰু সেই sequence যদি convergent হয় তেতিয়া সেই কথাটোৱে কি imply কৰে according to the statement of the theorem হেটোৱে imply কৰে যে sequence টো bounded হ'ব ঠিক আছে তো আমি সেই theorem টো সম্পৰ্কে আমি ধুনিয়াকে concept বোৰ আমি লাৰ্ন কৰিছিলো লাষ্ট ভিডিওটোত আৰু আমি লগতে আমি যেটো convergence of sequence or real sequences যেটো definition of hey definition to use কৰিছিলো আৰু সেই definition to use কৰি পেলাই ultimately আমি show কৰিছিলো যে এটা sequence যদি convergent হয় real sequence যদি convergence হয় it also bounded. That means hey convergence কথাটোৱে কি imply কৰে আমি দেখুৱাইছিলো যে এটা sequence bounded হ'ব বুলি পেলাই দেখুৱাইছো আৰু সেই boundedness আমি কেনেকৈ দেখুৱাইছিলো so according to the definition of boundedness that is there exists at least one real number m greater than 0 such that if the terms of the sequence satisfy the relation that is mod of xn is less than equal to m for all n belongs to the set of natural number that means term তেতিয়া হল আমি কব পাৰিছিলো যে the sequence is bounded ঠিক আছে তো এজন ষ্টুডেন্টে খুদিছিলে যে স্যার ইয়াৰ পৰা আপুনি দেখুৱালে যে অকল the sequence is bounded above bill দেখালে ইয়াতে bounded below to হৈ থকা নাই so how can you say that the sequence is bounded in this case আৰু মই কৈছিলো যে যদি সেটৰ ক্ষেত্ৰত যেনেকুৱা আছিল কনসেপ্টটো দ্যাট ইজ এটা সেট যদি বাউন্ডেড হ'বলৈ হলে সেই সেটটো কি হ'ব লাগিব বাউন্ডেড এবভ এন্ড বাউন্ডেড বিলো হ'ব লাগিব তেতিয়া আমি সেটটো বাউন্ডেড বুলি বলে কৈছিলো ঠিক আছে তো ইন এ সিমিলাৰ ওয়ে সিকোয়েন্সৰ ক্ষেত্ৰটো যে এটা সিকোয়েন্সক আমি বাউন্ডেড বুলি কেতিয়া কম যেতিয়া সিকোয়েন্স বাউন্ডেড এবভ আৰু বাউন্ডেড বিলো হয় তো ইয়াতে সেই কথাটো কেনেকে ইমপ্লাই কৰিলে সো এজন ষ্টুডেন্টৰ ডাউট আছিল তো সেই ষ্টুডেন্টজনে ভাবিছিল যে এই সিকোয়েন্স অলৰেডি বাউন্ডেড এবভ হৈ আছে সো বাই দ্য ডেফিনিশন অফ বাউন্ডেড এবভ that means by the existence of upper bound or a concept to এই কথাটো বুজিছিল যে এই অকল সিকোয়েন্স টু যে বাউন্ডেড এবভ হৈছে বাট তেও ভালকে এটা অবজারভেশন এটা তাও খেলিমেলি হৈছে সেই অবজারভেশনটোৰ কাৰণে তেও ভালদৰে এই কথাটো আইডিয়া কৰিব পৰা নাই যে এই বস্তুটো ইমপ্লাই কৰে বাউন্ডেড এবভ এন্ড বাউন্ডেড বিলো সো কেনেকৈ হয় মই দেখুৱাই দিছো যে তোমালোকে ভালকে চোৱা যে mod of xn এই mod লোৱাৰ লগে লগে তোমালোকে সেই upper bound or lower bound or existence to গম পাই যাবা so mod use কৰিছো সেই কাৰণে যাতে definition মতে mod এটা কাৰণে কৰিছে ইয়াতে এই বাউন্ডেড এবভ বাউন্ডেড বিলো দুইটা কথা যাতে সোমাই থাকে ঠিক আছে so mod টো যদি খুলি দিয়া কি পাবা প্লাস মাইনাস mod xn পাবা less than equal to m যদি প্লাস to consideration লোৱা প্লাস xn less than equal to m হৈ গল যদি মাইনাসৰ কনসিডাৰেশন লোৱা তো প্লাস মাইনাস দুটা কনসিডাৰেশন ল'ব লাগিব কাৰণ mod আছে তো কি পাবা মাইনাস অফ xn less than equal to m এতিয়া সো এই ইনইকুয়ালিটিটোত মাইনাস xn less than equal to m যদি মাইনাসৰে পূৰণ কৰি দিয়া xn greater than equal কি হৈ যাব মাইনাস m হৈ যাব সো এই ইনইকুয়ালিটিটো আৰু এই ইনইকুয়ালিটিটো যদি কম্বাইন কৰা তোমালোকে আলটিমেটলি পাবা xn is lying between plus m and minus m সো ইয়াৰ পৰা ক্লিয়াৰলি এটা কথা হোল হৈ যায় আৰু সেই কথাটো হৈছে যে for all n belongs to the natural number that means প্ৰত্যেকটো নেচাৰেল নম্বৰ বাবে সিকোয়েন্সৰ প্ৰত্যেকটো টাৰ্মে দ্যাট মিন্স প্ৰত্যেকটো নেচাৰেল নম্বৰ বাবে সিকোয়েন্সৰ টাৰ্মবোৰ লিখা যদি তো এটো কি মিন কৰে যে all the members of the sequence কি হয় so lie between plus m and minus m or it proves the concept that it proves the কি কৰে এটো কি প্রুভ কৰে এটো শো কৰে it shows that কি the sequence is bounded ঠিক আছে তো sequence is bounded above and bounded below so এই কথাখিনি তোমালোকে ভালদৰে লাৰ্ন কৰিবা so তোমালোকে ভালকে তেতিয়া বস্তুখিনি বুজি পাবা so আজি আমি পঢ়িম so এই কনসেপ্ট so সেই ষ্টুডেন্টজনৰ যেহেতু ডাউটটো আছিল গতিকে মই ডাউটটো ক্লিয়াৰ কৰি দিলো so আজি আমি পঢ়িম যে লাষ্ট আমি যেটো থিওৰাম পঢ়িছিলো that means if a real sequence is convergent then it is bounded সেই কথাটো যেটো ৰিভাৰ্স স্টেটমেন্ট that means converse statement তো সেই converse statement টো কি হয় ট্ৰু নহয় বুলি পেলাই আমি শো কৰিম ঠিক আছে সো কোৱেশ্চনটোত আৰু এটা পাৰ্ট আছিল সেই পাৰ্টটো মই দেখুৱা নাছিলো আৰু এজন ষ্টুডেন্টে এটা কোৱেশ্চন দিছিলে সেই কোৱেশ্চনটোৰ লগত তোমালোকে মিলাই চাবা সেই কোৱেশ্চনটো যেটো কোৱেশ্চনৰ কথা কোৱা হৈছিল তেওঁ খুদিছিলে সেই কোৱেশ্চনটো মই এই ভিডিওটোতে আনসাৰটো দিবলৈ ট্ৰাই কৰিম আৰু তোমালোকে চাবা অকল সেই পাৰ্টিকুলাৰ ষ্টুডেন্টজনৰ বাবে নহয় ভিডিওটো for all the students so তোমালোকৰ সবৰে কামত আহিব তোমালোকে ভালকে ভিডিওটো স্কিপ নকৰাকৈ হেকলৈকে চাবা তোমালোকৰ ডেফিনেটলি হেল্প হ'ব ঠিক আছে সো আমি আজি দেখুৱাম যে converse of the theorem আমি লাষ্ট যেটো থিওৰাম পঢ়িছিলো converse of the theorem
that is if a sequence is bounded then it may not be convergent. That means এটা sequence যদি bounded হয় it is not necessarily mean that it is convergent. That means এটা যদি sequence bounded হয় এইটো কি ইমপ্লাই নকৰে এইটো কি ইমপ্লাই নকৰে বুলি কৈছে যে convergence নহবও পাৰে বুলি বলা দিয়া আছে ঠিক আছে সো এইটো আমি কেনেকৈ দেখুৱাম ঠিক আছে তো এই কনভাৰ্জ পাৰ্টটো আমি কেনেকৈ দেখুৱাম যেটো আমি লাষ্ট ভিডিওটোত পঢ়িছিলো এই কনভাৰ্জ পাৰ্টটো আমি কেনেকৈ দেখুৱাম উইথ দা হেল্প অফ এ কাউন্টাৰ এক্সাম্পল ঠিক আছে এটা এক্সাম্পলৰ জৰিয়তে এই বস্তুটো আমি এস্টাবলিশ কৰিম ঠিক আছে তো example by example we show that a bounded sequence may not be a convergent sequence ঠিক আছে তো example এটা লও let us consider the sequence xn which is equal to minus 1 to the power n plus 1 is bounded but it is yet is nearly bele tomaloke dia which is bounded but it is not convergent means ki divergent ঠিক আছে so এই আমি এটা एग्जांपल লৈছো xn which is equal to minus 1 to the power n plus 1 এইটো কি হয় বাউন্ডেড দেখাম আৰু আমি দেখুৱাম যে এই যেটো বাউন্ডেড সিকোয়েন্স হয় হেতু কনভার্জেন্ট নহয় বুলি বলে দেখাম দ্যাট মিন্স বাউন্ডেড হলে যে কনভার্জেন্ট ইমপ্লাই নকৰে এই কথাটো আমি দেখাবলৈ যত্ন কৰিম উইথ দা হেল্প দিস एग्जांपल অফ সিকোয়েন্স দ্যাট ইজ xn equal to minus 1 to the power n plus 1 ঠিক আছে তোমাক ভালদৰে মন কৰিবা আৰু এই এজন ষ্টুডেন্ট দেখে এই একেটা কোৱেশ্চনকে দিছিলে যে এটা সিকোয়েন্স কনসিডাৰেচন লোৱা আছে যে সিকোয়েন্সৰ টাৰ্ম বিলাক কি দি আছে 0 2 0 2 and so on এতিয়া সো এই সিকোয়েন্সটো যদি n ৰ ডিফাৰেন্ট ভ্যালু কাৰণে লিখি পেলাই তোমালোকে টাৰ্মছ বিলাক যদি সোৱা অবজাৰ্ভ কৰা দেখিবা এই সিকোয়েন্সটো টাৰ্ম বিলাক কি হয় 0 2 0 2 এটা অসিলেটিং সিকোয়েন্স ৰিপ্ৰেজেন্ট কৰিব ঠিক আছে যত দুটা টাৰ্মে থাকিব প্ৰেজেন্ট আৰু সেই দুটা টাৰ্ম কি হ'ব ৰিপিট হ'ব সেই দুটা টাৰ্ম আছে 0 2 0 2 এটো দেখাব দিছে তেওঁ দিছিলে কোৱেশ্চনটোতে শো দ্যাট দ্য সিকোয়েন্স xn equal to 0 2 0 2 is bounded but not convergent so আমি হি একেটা প্ৰবলেমে কয় আমি এটা एग्जांपल হিচাপে লৈ ইয়াত আমি শো কৰিম যে কি শো কৰিম যে a sequence which is bounded is not necessarily convergent ঠিক আছে সো এই বস্তুটো আমি দেখাম এতিয়া ঠিক আছে তোমালোকে মন কৰিবা কেনেকৈ আমি দেখুৱাব পাৰো সো প্রুফ টু সোৱা তোমালোকে আমি কেনেকৈ দেখুৱাম এটো সোৱা যে xn is bounded but it is not convergent আমি কেনেকৈ দেখুৱাম সোৱা তোমালোকে মন কৰিবা as xn এই যেটো xn সিকোয়েন্স আমি লৈছো as xn তোমালোকে মন কৰিবা xn কি হয় 0 2 0 2 এনেকৈ ৰিপিট হ'ব টাৰ্মছ বিলাক তোমালোকে দেখিছা ক্লিয়াৰলি দেখা পাইছা n ৰ ভ্যালু যদি 1 লোৱা n ৰ ভ্যালুটো যদি 1 লোৱা দ্যাট মিন্স ইয়াত যদি তোমালোকে মন কৰা n টো যদি ইভেন কনসিডাৰ কৰা কাৰণ নেচাৰেল নম্বৰ সেটটো আমি জানো যে দুটা পাৰ্টত আমি ভগাব পাৰো এটা হল ইভেন আৰু অড যদি তোমালোকে অড নাম্বাৰখিনিৰ কাৰণে কনসিডাৰেচন লোৱা তোমালোকে প্ৰত্যেকটো অড নাম্বাৰৰ বাবে এই সিকোয়েন্সটো xn equal to minus 1 to the power n plus 1 এই সিকোয়েন্সটো প্ৰত্যেকটো টাৰ্মে কি পাবা তোমালোকে for n belongs to the odd number তোমালোকে কি পাবা সিকোয়েন্সটো প্ৰত্যেকটো টাৰ্মে 0 0 0 পাই গৈ থাকিব আৰু যদি n টো যদি তোমালোকে ইভেন কনসিডাৰ কৰা n belongs to even number খিনি কনসিডাৰ কৰা তেনেহলে এই সিকোয়েন্সৰ টাৰ্মবিলাক প্ৰত্যেকটো টাৰ্মে 2 2 2 2 পাই গৈ থাকিব তো মই দুটা পাৰ্টত ভগাই লৈ পেলাই মই তোমালোকক দেখাই দিছো আৰু সেই কাৰণে মই ইয়াত লিখিছো xn equal to কি বুলি লিখিছো যে সিকোয়েন্স বিলাক টাৰ্ম বিলাক ৰিপ্ৰেজেন্ট মই টাৰ্ম বিলাক মই লিখি দেখাইছো কেনেকৈ বাই পুটিং দা ভ্যালু অফ ডিফাৰেন্ট ভ্যালু অফ natural number ঠিক আছে putting the different value of n that is small n which is belongs to the set of natural number so natural number even আৰু order ভগাই পেলাই মই টাৰ্ম বিলাক মই লিখি দিছো যেতিয়া সোৱা n equal to 1 লৈছো 0 পাইছো n equal to 2 লোৱাৰ লগে লগে কি 2 লোৱাৰ লগে লগে আমি 2 পাইছো again n equal to 3 লোৱাৰ লগে লগে 0 পাইছো and 4 লোৱাৰ লগে লগে 2 পাইছো তোমালোকে দেখিছা ইভেনত কি আহি আছে অৰ্ডাৰত কি আহিছে 0 0 আহি আছে
আৰু অৰ্ডাৰত কি আহি আছে 2 n equal to 2 কি আছে 2 আহিছে আৰু n equal to 4 2 আহিছে গতিকে যিবিলাক অড নাম্বাৰ হয় অড নেচাৰেল নাম্বাৰবোৰৰ বাবে কি আহি আছে ভ্যালুটো সিকোয়েন্সৰ টাৰ্মবিলাক কি আহি আছে 0 0 আহি আছে আৰু ইভেন নাম্বাৰবিলাকৰ কাৰণে কি আহি আছে সিকোয়েন্সৰ ভ্যালুবোৰ 2 2 এনেকে ৰিপিট হৈ আছে ঠিক আছে সো সিকোয়েন্সৰ টাৰ্মবিলাক তোমালোকে দেখিছা 0 2 0 2 এই দুটা ভ্যালু ৰিপিট হৈ আছে এটা তোমালোকে ভালকে মন কৰিবা যদি আমি এই সিকোয়েন্সৰ মডুলাস লম সো মডুলাস লোৱাৰ লগে লগে xn ৰ মডুলাস লোৱাৰ লগে লগে মডুলাস অফ -1 টু দি পাৱাৰ n + 1 এতিয়া সো ইয়াতে মডুলাস লোৱাৰ লগে লগে কি হৈ যাব সো মডুলাস লোৱাৰ লগে লগে তোমালোকে দেখিবা যে this will be less than equal to মডুলাস লোৱাৰ লগে লগে পজিটিভ টু কনসিডাৰেচন হ'ব তো this will be কি হ'ব this will be less than equal to 2 হ'ব তো কেনেকৈ আহিব ইয়াতে তোমালোকে চোৱা mod of xn কৰি দিয়া লগে লগে -1 টু দি পাৱাৰ n + 1 কৰি দিলো এতিয়া চোৱা a টাৰ্মটো যদি তোমালোকে a বুলি ধৰা আৰু a টাৰ্মটো যদি 1 b বুলি ধৰা তো বাই ট্ৰায়াঙ্গুলাৰ ইনইকুৱালিটি so that is mod of a plus b is less than equal to mod of a plus mod of b যদি a কৰি দিয়া এই ট্ৰায়াঙ্গুলাৰ ইনইকুৱালিটিটো লগাই দিয়া তো ইয়াৰ পৰা কি পাবা তোমালোকে চোৱা which is less than equal to -1 to the power n plus mod of 1 so which is less than equal to কি হ'ব this is less than will be this is less than equal to কি হ'ব so -1 to the power n so এটো so মাইনাস থাকিলে মাইনাস টার্মবিলাক কি পজিটিভে বনাই দিব কাৰণ মডুলাসৰ কনসিডাৰেচন লোৱা গল গতিকে -1 to the power n কি হ'ব n ৰ ভ্যালুটো তোমালোকে ইভেনে লোৱা লাগিলে অডে লোৱা so this will be equal to 1 এ হ'ব so +1 এ হৈ যাব কাৰণ মডুলাস লৈ লৈছো যেহেতু so by the triangular inequality so এটো কি হ'ব 1 হ'ব so plus mod of 1 মিলি to পজিটিভ হয় 1 এ হ'ব so তোমালোকে ইয়াৰ পৰা কি পাবা mod of xn is less than equal to 2 পাবা তোমালোকে দেখিলা এনেকুৱা এটা পজিটিভ ৰিয়েল নাম্বাৰৰ এক্সিস্টেন্স পালা ইট মিন্স লাইক যেটো সিকোয়েন্স অফ বাউন্ডেডনেস যেটো ডেফিনিশন আছিল বাউন্ডেডনেস অফ এ সিকোয়েন্স তাৰ পৰা তোমালোকে কি পাইছিল যে এটা পজিটিভ ৰিয়েল নাম্বাৰ এক্সিস্টেন্স পাব লাগে যেটো ৰিয়েল নাম্বাৰৰ কাৰণে সিকোয়েন্সৰ প্ৰত্যেকবোৰ টাৰ্মৰ যদি আমি মডুলাস লওঁ সেই মডুলাসটো সেই ভ্যালুটোতকে সেই ৰিয়েল নাম্বাৰৰ যেটো এক্সিস্টেন্সৰ কথা কৈছে সেই ভ্যালুটোতকে সৰু বা যদি সমান হৈ যায় তেতিয়া আমি ক'ব পাৰো সিকোয়েন্স ইজ বাউন্ডেড এতিয়া তোমালোকে ইয়াতে দেখিছা সেই m2 পজিটিভ m2 তোমালোকে এক্সিস্টেন্সটো কি পালা m = 2 পালা তো ইয়াৰ পৰা তোমালোকে দেখিছা mod of xn is less than equal to 2 হৈ গল সো তোমালোকে ক'ব পাৰা ক্লিয়াৰলি you can say what the sequence xn is তোমালোকে কি ক'ব পাৰা bounded বুলি প্লাই ক'ব পাৰা so কেনেকৈ ক'ব পাৰিবা so by the definition of boundedness of sequence so এই সিকোয়েন্সটো বাউন্ডেড পাই গলা এতিয়া তোমালোকক দেখাবলৈ দিছিলে কি the converse of the theorem আমি দেখাব গৈ আছো যে converse of the theorem is not true that is আমি দেখাব গৈ আছো যে এটা সিকোয়েন্স যদি বাউন্ডেড হয় it is not necessarily convergent that means it may not be convergent আমি দেখুৱাব লাগে so তাৰ কাৰণে আমি এটা সিকোয়েন্সৰ এটা কাউন্টাৰ এক্সাম্পল লৈ ললো যে এটা সিকোয়েন্সৰ এক্সাম্পল লৈছো xn = -1 to the power n + 1 এতিয়া আমি দেখাইছো যে xn = আমি বাউন্ডেড বুলি দেখাইছো এতিয়া আমি কি দেখাব লাগে যে আমি লাষ্টলি কি দেখাব লাগিব যে we need to show what this sequence is that is xn = -1 to the power n + 1 is not কি হয় convergent আৰু not convergent আমি কেনেকৈ দেখুৱাম তো not convergent means divergent কেনেকৈ দেখুৱাম সেইটো আমি ফলো হ'ব যে the negation of the statement of the convergent of a sequenceৰ যেটো convergence theorem হয় sorry যেটো sequenceৰ যেটো convergent definition হয় সেই definitionটোৰ negation টো ইউজ কৰিবলৈ আমি convergent নোহোৱা means that means আমি divergent of a sequence কেনেকৈ দেখুৱাম সেই যেটো statement হয় that means statement কি হয় কোনটো statementৰ কথা কৈছো যে sequenceৰ convergence যেটো statement হয় সেই statementৰ negation টো কনসিডাৰেচন লৈ পেলাই আমি এটা sequenceৰ divergent আমি শো কৰিব পাৰো সো এটো কেনেকৈ শো কৰিম তোমালোকে ভালকে মন কৰিবা বা অন্য এটা ওয়ে আছে সেই ওয়েটো হৈছে যেটো মই কৈছিলো মই আগৰ ভিডিও কিছুমানতো মই সেই হেল্পটো লৈ পেলাই আমি কিছুমান প্রুফ কৰিছিল ম্যাথমেটিক্যাল স্টেটমেন্টৰ হেতু হৈছে তো প্রুফ বাই কন্ট্ৰাডিকশনৰ সহায়ৰে আমি এটো প্রুফ কৰিব পাৰো আৰু হেতু কেনেকৈ কৰিম তোমালোকে ধুনিয়াকৈ মন কৰিবা আৰু কন্ট্ৰাডিকশনৰ সহায়ত কেনেকৈ প্রুফ কৰিম মই কৈছো কিবা এটা স্টেটমেন্ট যদি ট্ৰু হয় আমি তাৰ নেগেশনটো লৈ লওঁ দ্যাট মিন্স ট্ৰু হলে তাৰ নেগেশনটো কি হ'ব ফলস হ'ব সো সেই স্টেটমেন্টটো ট্ৰু মানে চোৱা মই যেটো স্টেটমেন্ট হয় বুলি মই সিম্পল ভাষাত কৈছো যে কিবা এটা স্টেটমেন্ট তোমালোকে পাই আছা সেই স্টেটমেন্টটো যদি ট্ৰু হয় মানে ফলস বুলি কনসিডাৰেচন লৈ পেলাই আলটিমেটলি যেটো এজিউম কৰিবা সেই এজাম্পশনটো তোমালোকে ৰং প্রুফ কৰিব লাগিব ৰং কেনেকৈ প্রুফ কৰিব লাগিব বাই উইথ দা হেল্প অফ এ কাউন্টাৰ এক্সাম্পল ঠিক আছে তো উইথ দা হেল্প অফ এ প্ৰপাৰ লজিক
কিবা বেলেগ এটা লজিক দি পেলাই লাষ্টত যদি আমি দেখাই দিব পাৰোঁ our assumption is wrong তেতিয়াহ'লে আল্টিমেটলি যিটো ষ্টেটমেণ্ট হয় অৰিজিনেল ষ্টেটমেণ্টটো ট্ৰু হৈ যাব ডেট মিনছ সেই প্ৰুফটো ডান হৈ যাব চ' মই একদম সহজ সৰল ভাষাত বস্তুটো ক'ব বিচাৰিছোঁ চ' সেই পাৰ্টিকুলাৰ ৱেটো আমি ফ'ল' কৰি ডেট মিনছ প্ৰুফ বাই কণ্ট্ৰাডিকশ্যন যিটো মেথড হয় সেই মেথডটো ইউজ কৰি পেলাই আমি দেখাম যে দিছ ছিকুৱেঞ্চ ইজ নট কনভাৰ্জেণ্ট ঠিক আছে চ' লেট আছ প্ৰুভ দিছ So আমি দেখুৱাম এই সিকোয়েন্সটো নট কনভাৰ্জেন্স দ্যাট মিন্স উই নিড টু শো দিস সিকোয়েন্স ইজ ডাইভাৰ্জেন্ট দ্যাট মিন্স আমি কি দেখিলোঁ প্ৰুভ কৰিম ডাইভাৰ্জেন্ট আমি শো কৰিম তো তাৰ কাৰণে তোমালোকে ভালকৈ মন কৰিবা সাপোজ আমি কনসিডাৰ কৰিম সাপোজ উই কনসিডাৰ চোৱা এটা ডাইভাৰ্জেন্ট প্ৰুভ কৰিব লাগে ঠিক আছে তো ডাইভাৰ্জেন্ট প্ৰুভ কৰিবলৈ হলে কি ডাইভাৰ্জেন্টৰ উল্টাটো কি হয় কনভাৰ্জেন্ট আমি কনভাৰ্জেন্ট বুলি পেলাই আমি সিকোয়েন্সটো এক সিকোয়েন্সটো আমি শো কৰিব গৈছো নট কনভাৰ্জেন্ট দ্যাট মিন্স ডাইভাৰ্জেন্ট শো কৰিব গৈছো গতিকে ইয়াৰ আমি উল্টা কথাটো কনসিডাৰেশন লম দ্যাট মিন্স সাপোজ উই কনসিডাৰ দিস সিকোয়েন্স xn সাপোজ উই কনসিডাৰ xn ইজ কনভাৰ্জেন্ট ঠিক আছে আমি কনভাৰ্জেন্ট বুলি পেলাই আমি এজিউম কৰিছো আৰু আমি লাষ্টত উইথ দ্য হেল্প অফ এ প্ৰপাৰ লজিক with the help of a counter example হ'ব পাৰে so সেই logic to counter example হ'ব পাৰে আমি lastত আমি দেখুৱাই দিম that with the help of a proper logic we show that what our assumption is wrong that means our assumption that is আমি কি assume কৰিছো we consider xn is convergent তো যদি assumption টো যদি wrong হয় তো true কোনটো হ'ব that means the sequence is not convergent it will be the true statement ঠিক আছে so এইটো ওয়েট আমি prove কৰিম তো আমি consider কৰিছো suppose that we consider xn is convergent যদি convergent হয় so by definition of convergence of sequence ঠিক আছে so by definition of convergence of sequence so convergence of sequence or যেটো definition আছিলে তোমালোকে যদি মনত পেলোৱা তোমালোকে কি কথাটো বুজি পাবা যে ইয়াত আমি কোনটো ডেফিনিশন ইউজ কৰিম বাই কনভাৰ্জেন্স অফ দা সিকোয়েন্সৰ যেটো ডেফিনিশন হয় হেতু ইউজ কৰি পেলাই আমি কেনেকৈ বস্তুখিনি লিখিম ফৰ দিস পাৰ্টিকুলাৰ সিকোয়েন্স এই কথাটো আইডিয়া লগাব পাৰিবা সো কনভাৰ্জেন্স অফ সিকোয়েন্সৰ ডেফিনিশনটো কি আছিল ফৰ অল এপসাইলন greater than 0 there exists a natural number k which is dependent on epsilon and the point to which and the real number to which the terms of the sequence approaches such that for all n greater than equal to k the terms of the sequence xn satisfy the inequality কি আছিলে mod of xn minus x naught is less than epsilon for all this inequality holds for all n greater than equal to k that means তোমালোকে যদি যেটো কনভাৰ্জেন্স অফ সিকোয়েন্সৰ যেটো ডেফিনিশন হয় এটো যদি মন কৰা আৰু হেতু ফলো কৰি পেলাই তোমালোকে যদি লিখা the convergence of the sequence definition for the particular sequence xn equal to minus n or minus 1 to the power n plus 1 তোমালোকে কিনেকে লিখিব লাগিব তোমালোকে সোৱা definition to কি কৈ আছে যে প্ৰত্যেকটো এপসাইলন গ্ৰেটাৰ দেন 0 বাবে আমি যদি এটা পাৰ্টিকুলাৰ নেচাৰেল নাম্বাৰ k আমি পাওঁ k এর এক্সিস্টেন্স পাওঁ যেটো ডিপেন্ডেন্ট হয় এপসাইলন আৰু যেটো পইণ্টলৈ কনভাৰ্জ কৰে সেই পইণ্টৰ ওপৰত ডিপেন্ডেন্ট হয় যাৰ বাবে ঠিক আছে সেই যেটো k এৰ বাবে যেটো k এৰ পৰা ষ্টাৰ্ট কৰি তাৰ পাছৰ নেচাৰেল নাম্বাৰবোৰৰ বাবে সিকোয়েন্সৰ প্ৰত্যেকটো টাৰ্মে এই ইনইকুয়ালিটিটো হোল্ড কৰে mod of xn minus x naught is less than epsilon for all n greater than equal to k তেতিয়া আমি কি ক'ব পাৰো the sequence xn approaches to the point x naught that means the sequence xn converges to the real number x naught বুলি বলে আমি ক'ব পাৰো so ইয়াতে তোমালোকে মন কৰিবা this definition is hold for all epsilon greater than 0 that means এই ডেফিনিশনটো প্ৰত্যেকটো epsilon greater than 0 বাবে হোল্ড কৰে গতিকে তোমালোকে যিকোনো এটা যদি epsilonৰ ভ্যালু লৈ লোৱা তেতিয়া হলে সেই ডেফিনিশনটো আলটিমেটলি হোল্ড কৰিব সো epsilonৰ ভ্যালুটো যদি মই 1/4 লওঁ তোমালোকে 1/2 ললেও হোল্ড কৰিব ঠিক আছে সো আমি সোৱা সাপোজ উই কনসিডাৰ xn is convergent বুলি ধৰি লৈছো সো বাই ডেফিনিশন অফ কনভাৰ্জেন্স অফ সিকোয়েন্স ফৰ epsilon আমি যদি epsilonটো যদি 1 লওঁ মই যদি 1 লওঁ সো again it will hold for this epsilon ঠিক আছে কাৰণ প্ৰত্যেকটো epsilon পজিটিভৰ কাৰণে যেহেতু হোল্ড কৰে সো epsilon ইকুৱেল যদি মই 1 লওঁ
which is a positive real number তেতিয়াও এই definition to convergence of sequence or definition to hold কৰিব ঠিক আছে so for epsilon equal to 1 so for epsilon equal to 1 তোমালোকে মন কৰিবা আমি কি পাম there exists natural number n not belongs to n such that according to the definition of convergence of sequence কি কৰিব যে আমি এটা natural number existence আমি ইয়াত k লিখি নিলিখি n not লিখিছো which is also meaningful so n not belongs to n আমি such that কি লিখিব পাৰো xn minus x not আমি কি লিখিব পাৰো less than 1 and it is whole for all n greater than equal to n not ঠিক আছে so by following this result that means by following this definition of convergence of sequence আমি for this particular sequence xn আমি definition to কেনেকৈ লিখিছো so আমি assume কৰিছো যেহেতু xn convergent so by definition of convergence of sequence আমি লিখিছো for epsilon equal to 1 there exists a natural number n not belongs to n such that আমি কি লিখিছো xn is xn minus x not is less than 1 for all n greater than equal to n not ঠিক আছে এতিয়া সো তোমালোকে মন কৰা ইয়াত সিকোয়েন্স টু কি হয় xn টু কি হয় -1 টু দি পাৱাৰ n + 1 আৰু x নট ৰ ভ্যালুটো কি হলে কনভাৰজেন্স কৰা সেই সিকোয়েন্স টু সচোন এটা মন কৰা যে আমি সিকোয়েন্সৰ কনসিডাৰেশন টু কি লৈছো xn = -1 টু দি পাৱাৰ n + 1 সো এই সিকোয়েন্স টু আমি নট কনভাৰজেন্ট দেখাব গৈছো তাৰ কাৰণে আমি কন্ট্ৰাডিকচনৰ সহায়ত আমি শো কৰিম যে দিস সিকোয়েন্স ইজ নট কনভাৰজেন্ট তাৰ কাৰণে আমি এজিউম কৰিছো কি যে সাপোজ দ্যাট দ্য সিকোয়েন্স xn ইজ কনভাৰজেন্ট বুলি বলা ধৰিছো সো ডাইভাৰজেন্স শো কৰিব গৈ আছো নট কনভাৰজেন্ট শো কৰিব গৈছো দ্যাট মিন্স ডাইভাৰজেন্স শো কৰিব গৈ আছো তাৰ বাবে আমি ধৰিছো যে দ্য সিকোয়েন্স ইজ কনভাৰজেন্ট assume কৰি পেলাই আমি by the definition of convergence of sequence লিখিছো যে for epsilon equal to আমি 1 লৈ নো তো তাৰ কাৰণে আমি এটা natural number existence পাও n not which is belongs to the set of natural number n not n capital N such that আমি তাৰ পৰা কি লিখিব পাৰো the terms of the sequence satisfy this relation that is mod of xn minus x not is less than 1 for all n greater than equal to n not এতিয়া চোৱা এই definition টো পৰা আমি কি পাব লাগিব এই definition টো পৰা এই sequence টো আমি চোৱা sequence টো আমি ভালকে মন কৰিবা আমি সিকোয়েন্সটো আমি কি দেখাব গৈ আছো নট কনভাৰজেন্স দেখাব গৈ আছো ঠিক আছে তো নট কনভাৰজেন্স যেহেতু আমি দেখাব গৈ আছো তো ইয়াৰ পৰা তোমালোকে ভালকে চোৱাচোন এই ডেফিনেশনটো পৰা আমি দুটা কথা আমি লিখিব পাৰিম এতিয়া তোমালোকে চোৱা কাৰণ আমাৰ সিকোয়েন্সটো গিভেন কি দিয়া আছে xn = -1 টু দি পাৱাৰ n + 1 ঠিক আছে সিকোয়েন্সটো এটো দিয়া আছে গটিকে এই সিকোয়েন্সটো যেহেতু প্ৰেজেন্টেশনৰ সিকোয়েন্সটো যেটো স্ট্ৰাকচাৰ হয় তোমালোকে মন কৰা -1 টু দি পাৱাৰ n + 1 আৰু আমি নেচাৰেল নাম্বাৰখিনিক আমি জানো যে দুটা পাৰ্টত ভগাব পাৰো এটা হল ইভেন নাম্বাৰ আৰু এটা হল অড নাম্বাৰ সো আমি সেই কনসিডাৰেশন দুটা সেই কেস দুটা লৈ দ্যাট মিন্স ফার্স্ট কেসটো আমি কনসিডাৰ কৰিম যে n ইজ ইভেন আৰু নেক্সট কেসটো কনসিডাৰ কৰিম যে n ইজ অড সো সেই দুটা কেস কনসিডাৰেশন যদি লওঁ তেতিয়া হলে এই x নটৰ দুটা ডিফাৰেন্ট ভ্যালু পাম আৰু ডিফাৰেন্ট ভ্যালু দুটা লৈ পেলাই আমি ইয়াৰ পৰা আমি দুটা ইনইকুৱালিটি পাম আৰু সেই ইনইকুৱালিটি দুটাৰ পৰা আলটিমেটলি সেই কন্ট্ৰাডিকশনটো যেটো আহিব যেহেতু প্ৰুভ বাই কন্ট্ৰাডিকশন আমি কৰিব গৈ আছো সেই কন্ট্ৰাডিকশন এটা এৰাইজ হ'ব তাৰ পৰা আমি কনক্লুড কৰিব পাৰিম যে the assumption is wrong that is our assumption is wrong তো আমি আলটিমেটলি সেইখিনি কামে কৰিব গৈ আছো সো তোমালোকে ভালকে মন কৰিবা যে ইয়াত আমি সেই কেস দুটা কেনেকৈ এপ্লাই কৰি পেলাই আমি সেই কন্ট্ৰাডিকশনটো এটেইন কৰিব পাৰো ঠিক আছে now so a definition to পৰা আমি দুটা কেস পাম now case 1 if n is odd আমি odd লৈ লৈছো n to যদি odd লৈ ললো তেতিয়া হলে আমি সোয়া সিকোয়েন্সৰ কি আছে সিকোয়েন্সটো xn = -1 টু দি পাৱাৰ n + 1 সে n to যদি n ৰ ভ্যালুটো যদি প্ৰত্যেকটো odd নাম্বাৰ কনসিডাৰেশন লোৱা যায় সো সিকোয়েন্সটো আউটপুটটো কিমান পাম আমি 0 পাম কাৰণ n = 1 দিয়া 3 দিয়া 5 দিয়া 7 দিয়া -1 টু দি পাৱাৰ odd নাম্বাৰ হলে কি হ'ব -1 হ'ব -1 + 1 = 0 পাবা if n is belongs to odd ঠিক আছে এতিয়া সোয়া odd বুলি লিখি দিছো ঠিক আছে so if মই হেতুৱাৰে লিখিছো if n is odd আমি কি পাম xn আমি কি পাম = 0 পাম so it 1 বুলি দিবা so by using equation 1 we get আমি কিমান পাম mod of xn minus x not less than 1 ঠিক আছে এখিনি মুছে দিছো and this is whole for all n greater than equal to n not
ঠিক আছে আৰু ইয়াতে তোমালোকে চোৱা that is ইয়াৰ পৰা কি লিখিম সো n to a আমি অড কনসিডাৰ কৰিছো ফাৰ্স্ট কেছটোত আমি n to অড কনসিডাৰ কৰিছো সো xn to কি হ'ব 0 হ'ব 0 - x not less than 1 ঠিক আছে তো ইয়াৰ পৰা তোমালোকে কি পাবা that is আমি কিমান পাম mod of x not less than 1 পাম that means ইয়াৰ পৰা তোমালোকে কি পাবা তোমালোকে ভালকে যদি মন কৰা দেখিবা তো এটা কথা এটা কাম কৰিব পৰা ইয়াতে সো মই এপসাইলন টু 1 লৈছিলো ঠিক আছে এপসাইলন টু 1 ললে তোমালোকে ইয়াতে তোমালোকে এপসাইলন টু হাফ কৰি দিয়া ঠিক আছে সো হাফ কৰি দিলে বেছি প্ৰপাৰলি আমি দেখাব পাৰিম তো একো নাই তোমালোকে হাফও কৰিব পাৰা 1/4 ল'ব পাৰা যেহেতু এপসাইলনটো মই কৈছো যে এপসাইলনটো তোমালোকে যিকোনো ভ্যালু ল'ব পাৰা যিকোনো পজিটিভ ভ্যালু কনসিডাৰ কৰিব পাৰা কাৰণ ডেফিনিশনটো হোল ফৰ এভৰি এপসাইলন হয় এপসাইলন গ্ৰেটাৰ দেন 0 কাৰণে হয় সো এপসাইলন ইকুৱেল টু হাফ লৈ ললে কি পাবা তোমালোকে চোৱা সো ইয়াতে হাফ থাকিব ইয়াতে হাফ হ'ব ইয়াতে হাফ হ'ব ঠিক আছে সো এইখিনি জেগাত হাফ আহিব সো x0 - xn - x0 less than half ঠিক হয় হ'ব কাৰণ এপসাইলনটো আমি হাফ কনসিডাৰেশন ঠিক আছে সো ইয়াৰ পৰা তোমালোকে কি পাবা that is তোমালোকে পাবা ইয়াৰ পৰা mod of x0 less than half তো ইয়াকে যদি তোমালোকে লিখা স্প্লিট কৰি দিয়া কি পাবা x0 is less than half and greater than minus half কাৰণ প্লাস মাইনাস ৰিপ্ৰেজেন্ট কৰে মডুলাছটো সো x0 ৰ ভ্যালুটো কি পাবা lying between minus half and half পাই গলা ঠিক আছে সো এটো হল কেস 1 এতিয়া তোমালোকে কেস 2 লৈ যাও তো কেস 2 কনসিডাৰেশন তো লোৱা কেস 2 যে n is আমি ইভেন কনসিডাৰ কৰো সো ইভেন কনসিডাৰ কৰিলে ইয়াত কি পাবা 2 পাবা যদি প্ৰত্যেকটো n ৰ ভ্যালু যদি ইভেন কনসিডাৰ কৰা তোমালোকে ইয়াত সিকোয়েন্সৰ টার্ম বিলাক কি পাবা 2 পাবা ঠিক আছে সো ইন দিস কেস by using 1 তোমালোকে কি পাবা mod of xn - x0 আমি কি পাইছিলো less than half পাইছিলো সো ইয়াতে xn ৰ ভ্যালুটো কি হ'ব 2 - x0 less than half হ'ব ঠিক আছে তো ইয়াৰ পৰা তোমালোকে এটা কাম কৰিব পৰা যেটো ট্ৰায়াঙ্গুলাৰ ইনইকুৱেলিটি এটা আছে সো সেই ইনইকুৱেলিটিটো ইউজ কৰি পেলাই তোমালোকে ইয়াত কি পাবা তোমালোকে চোৱা আমি জানো কি যে mod of a - b আমি জানো কি greater than equal to mod of a plus minus mod of b so এই ইনইকুৱেলিটিটো আমি ইয়াতে লগাম সো ইয়াতে যদি এই ইনইকুৱেলিটিটো লগাম আমি কি পাম ফাইনালি তো ইয়াতে আমি কি পাম যে this value is greater than equal to আমি জানো কি যে এটা কথা মন কৰিবা যে আমি জানো s 2 minus so এই ইনইকুৱেলিটিটো ইউজ কৰিম ইয়াত a ঠাইত 2 হ'ব আৰু b ঠাইত x0 হ'ব তো কি হ'ব greater than equal to 2 mod of 2 minus mod of x0 হ'ব ৰাইট সো হেতু কাৰণে লিখিম যে এইটো ইনইকুৱেলিটি ইউজ কৰি as 2 minus mod of x0 is less than equal to 2 minus x0 mod of 2 minus x0 so therefore ইয়াৰ পৰা কি কৰিব পাৰা চোৱাচোন ইয়াৰ পৰা তোমালোকে চোৱা আৰু আমি কি পাইছো 2 minus mod of x0 is less than half পাইছো সো ইয়াৰ জায়গাত আমি কি পাতিম 2 minus mod of x0 ইয়াত এই less than equal to is strictly less than আহি যাব will be half হ'ব ঠিক আছে সো ইয়াৰ পৰা তোমালোকে কি পাবা যে mod of x0 এ যদি দুইফালে মাল্টিপ্লাই এড কৰি দিয়া কি পাবা ইয়াতে 2 is less than half plus mod of x0 so ultimately half to যদি মাইনাস কৰি দিয়া এই ইনইকুৱেলিটি দুটা সাইডত কি পাবা 3/2 পাবা and this is less than mod of x0 so ultimately so ইয়াৰ পৰা তোমালোকে পাবাগৈ this imply what plus minus আহিব তো so mod of x0 is equal to কি হয় plus minus হ'ব plus minus x0 হ'ব so plus mod of x0 to কি পাইছা তোমালোকে greater than 3/2 পাইছা so ইয়াতে plus minus x0 3/2 হৈ যাব greater than 3/2 so ইয়াৰ পৰা plus ললে কি হ'ব x0 is greater than 3/2 পাবা আৰু x0 minus কি হ'ব minus x0 is greater than 3/2 ঠিক আছে so ইয়াৰ পৰা তোমালোকে চোৱা minus x0 কি পাইছা greater than 3/2 so দুইফালে মাইনাস মাল্টিপ্লাই কৰি দিলে কি হ'ব x0 is less than 3/2 হ'ব ঠিক আছে তো আলটিমেটলি তোমালোকে কি পাবা x0 is greater than 3/2 ঠিক আছে আৰু less than minus 3/2 পাবা
ঠিক আছে এতিয়া চোৱা কেস 1 ত ইয়াতে এটা কন্ট্ৰাডিকশন ইয়াতে এৰাইজ হৈ যাব কি কন্ট্ৰাডিকশনটো পাম আমি ইয়াতে চোৱা যে আমি কেস 1 ত যদি n ৰ কনসিডাৰেশনটো লওঁ যে n টো যদি ইভেন কনসিডাৰেশন লওঁ আমি x0 ৰ ভ্যালুটো ক'ত পাইছিল সো এই দুটা কেস আমি কেস 1 আৰু কেস 2 এটো কেস 2 কেস 1 আৰু কেস 2 এই দুটা কথা পালো ঠিক আছে দ্যাট মিন্স x0 ৰ ভ্যালুটো দুটা পাৰ্টিকুলাৰ ৰিয়েল নাম্বাৰৰ মাজত লাই কৰা পালো ঠিক আছে সো ইয়াতে কন্ট্ৰাডিকশন কি হয় তোমালোকে আই হোপ জুনে জুনে ভালকে পঢ়িছা এখিনি আইডিয়া কৰিব পাৰিবা কন্ট্ৰাডিকশনটো কি আহিব সেই কথাটো আইডিয়া কৰিব পাৰিবা ষ্টিল মই কৈ দিছো যে আমি দুইটা কেছতে এটা কেছত n ইভেন কনসিডাৰ কৰোতে বা এটা কেছত n অড কনসিডাৰ কৰোতে আমি কি পাইছো এটা কেছত আমি x0 টো কি পাইছো কেস 1 টোত আমি কি পাইছো কন্ট্ৰাডিকশনটো কি মই কৈ আছো কেস 1 টো তোমালোকে x0 টো কি পাইছা সো হাফ আৰু মাইনাস হাফৰ মাজত আছে আৰু কেস 2 টো তোমালোকে n টো ইভেন কনসিডাৰ কৰোতে পাইছা x0 টো কি পাইছা -3/2 আৰু +3/2 থাকিব বুলি প্লা কোৱা আছে ঠিক আছে তো এই দুইটা কেছতে এই x0 টো দ্যাট মিন্স লিমিট অফ দা সিকোয়েন্স xn যেটো পার্টিকুলার সিকোয়েন্স আমি পাইছিলো অলপ আগতে xn = -1 to the power n + 1 সো সেই সিকোয়েন্সটো লিমিট টু x0 কেস 1 আৰু কেস 2 দুটা ডিফারেন্ট ৰিয়েল নাম্বাৰৰ মাজত লাই কৰা আমি দেখা পাইছো ঠিক আছে এখিনতে কন্ট্ৰাডিকশনটো এৰাই হৈছে কাৰণ লিমিট অফ এ সিকোয়েন্স আমি কি জানো লিমিট অফ এ সিকোয়েন্স ইজ ইউনিক ঠিক আছে সো এই কথাটোৱে কোনটো কথা কন্ট্ৰাডিক্ট কৰিব দিস বাট দিস ইজ এ কন্ট্ৰাডিকশন this is a contradiction this is a contradiction to the fact that কি পাম আমি the limit of a sequence is unique so এই কথাটো কন্ট্ৰাডিক্ট কৰিব right so ইয়াৰ পৰা আমি কি কনক্লুজন দিব পাৰিম therefore our assumption is wrong so our assumption is wrong বুলি বলে আমি ক'ব পাৰিম আৰু লগতে ইয়াৰ পৰা আমি কি কনক্লুড কৰিব পাৰিম therefore we can say what the given sequences divergent বুলি ক'ব পাৰিম that means যেটো given sequence দিয়া আছে এটো আমি divergence বুলি ক'ব পাৰিম that is not convergent বুলি আমি কনক্লুড কৰিব পাৰিম ঠিক আছে so in this way we can show that a bounded sequence may not be convergent so ঠিক আছে I hope তোমালোকে বুজি পাইছা যদি কিবা ডাউট থাকে কমেন্ট সেকশনে কমেন্ট কৰিবা so moving to the next আমি এটা থিওৰাম আমি প্ৰুভ কৰিম নেক্সট টপিক যেটো এটা থিওৰাম হয় so এই থিওৰামটো প্ৰুভ কৰিম so থিওৰামটো প্ৰুভ কৰি আজি এই ক্লাসটো আমি খতম কৰিম so নেক্সট ক্লাসত আকৌ বাকি ৰিমেইনিং আমি যিবোৰ থিওৰাম আছে আমি লাহে লাহে প্ৰুভ কৰি যাম ঠিক আছে so থিওৰামটো কি কৈছে তোমালোকে মন কৰিবা so theorem so এই theorem খিনিক এতিয়া পৰা মই যিখিনি theorem prove কৰাম সেইখিনি theoremক limit theorem বুলি কোৱা হয় তোমালোকৰ সিলেবাসৰ limit theorems বুলি বলাই আছে so theorem number 1 টো চাবা এই theorem number 1 টোৰে আকৌ তিনিটা পাৰ্ট আছে so আজি যিমানটা পাৰ্ট পসিবল হয় এই ভিডিওটোত so হিমানটা পাৰ্ট মই প্ৰুভ কৰি দিম so এটাও হ'ব পাৰে দুটাও হ'ব পাৰে যদি টাইম সাফিশিয়েন্টলি মোৰ হাতত থাকে গৈ তো মই প্ৰুভ কৰাই দিম আৰু নহলে যদি টাইমটোৰ অভাৱ হৈ যায় তেনেহলে আমি নেক্সট ভিডিওটোত বাকি পাৰ্ট কিটা আমি কভাৰ কৰিবলৈ ট্ৰাই কৰিম সো ফাৰ্স্ট লুক এট দা statement of the theorem let xn and yn be sequences in R that converges to x and y respectively and c belongs to R that means c is equal to a real number then part a to কি দিয়া আছে তোমালোকে চোৱাচোন লিমিট আমি শো কৰিব লিমিট n tends to infinity xn plus yn equal to x plus y আমি শো কৰিব লাগে so part b to শো কৰিব লাগে কি দিয়া আছে লিমিট n tends to infinity cxn equal to আমি দেখাব লাগে cx বুলি দেখাব লাগে and part c কি দিয়া আছে if xn not equal to 0 for all n belongs to the set of natural number and x not equal to 0 then we need to show what then আমি দেখাব লাগে limit n tends to infinity আমি দেখাব লাগে 1 by xn converges to 1 by x so এখিনি দেখাব লাগে so
ষ্টেটমেণ্টটোৱে কি কৈছে ভালকৈ ফাৰ্ষ্ট ট্ৰাই টু আণ্ডাৰষ্টেণ্ড চ' কি কৈছে যে সিকুৱেঞ্চ এক্স এন আৰু ৱাই এন দুটা সিকুৱেঞ্চ হয় সেই দুটা সিকুৱেঞ্চ ক'ত ডিফাইন কৰা আছে ৰিয়েল নাম্বাৰত ডিফাইন কৰা আছে ছেট অফ ৰিয়েল নাম্বাৰ আৰু কোৱা আছে যে এই সিকুৱেঞ্চ দুটা এক্স আৰু ৱাইলৈ কনভাৰ্জ কৰে ডেট মিনছ এক্সটো হৈছে এক্স এন সিকুৱেঞ্চটোৰ লিমিট আৰু ৱাইটো হৈছে কেপিটেল ৱাই এন সিকুৱেঞ্চটোৰ লিমিট হয় এই দুটা দি আছে ঠিক আছে আৰু চি এটা যিকোনো ৰিয়েল নাম্বাৰ দি আছে তেনেহ'লে আমি শ্ব' কৰিব লাগে যে লিমিট এন টেন্স টু ইনফিনিটি এক্স এন প্লাছ ৱাই এন ইকুৱেল টু এক্স প্লাছ ৱাই ডেট মিনছ এক্স এন আৰু এই ৱাই এন সিকুৱেঞ্চ দুটা যদি আমি চাম কৰি পেলাই যদি লিমিট এন টেন্স টু ইনফিনিটি কৰি দিওঁ ডেট মিনছ এইটো কি কথা বুজাব বিচাৰিছে যে এক্স এন এটা সিকুৱেঞ্চ ৱাই এন এটা সিকুৱেঞ্চ সেই সিকুৱেঞ্চটোৰ টাৰ্মবিলাক যদি এড কৰি দিওঁ আকৌ এটা নতুন সিকুৱেঞ্চ বনি যাব আৰু সেই সিকুৱেঞ্চটো ক'লৈ কনভাৰ্জ কৰিছে বুলি দেখাবলৈ দিছে এক্স প্লাছ ৱাইলৈ কনভাৰ্জ কৰিব বুলি দেখাব দিছে যদি কোৱা আছে যে এক্স এন যদি আমাক দিয়া আছে যদি এক্স এন কনভাৰ্জেছ টু এক্স ৱাই আৰু ৱাই এন কনভাৰ্জেছ টু ৱাই হয় এইটো দেখাব দিছে নেক্সট দেখাব দিছে লিমিট এন টেন্স টু ইনফিনিটি চি এক্স এন হুইচ ইজ আনাডাৰ সিকুৱেঞ্চ সেইটো ক'লৈ কনভাৰ্জ কৰা দেখাব দিছে চি এক্সলৈ আকৌ লাষ্টলি দিয়া আছে যদি এক্স এন নট ইকুৱেল টু 0 ফৰ অল এন বিলংছ টু এন আৰু এক্স নট ইকুৱেল টু যদি 0 হয় তেতিয়াহ'লে এই 1/xn যিটো সিকুৱেঞ্চ হয় সেইটো ক'লৈ কনভাৰ্জ কৰা দেখাবলৈ দিছে 1/xলৈ কনভাৰ্জ কৰা দেখাব দিছে চ' আমি 1/1 পাৰ্ট আমি প্ৰুভ কৰিম তোমালোকে ভালকৈ মন কৰিবা let us prove the first part of this theorem a পাৰ্টটোত কি দিয়া আছে প্ৰুভ কৰিম চ' আমি কি কৰিম আমি মেইন কথাটো হ'ল যে তোমালোকক ষ্টেটমেণ্টটোত কি দিয়া আছে সেইটো ভালকৈ অবজাৰ্ভ কৰি ল'ব লাগে আৰু সেই যিখিনি ডাটা গিভেন দিয়া থাকে সেইখিনি ইউটিলাইজ কৰি পেলাই আমি বাকী পাৰ্টখিনি আমি প্ৰুভ কৰিবলৈ আমি ট্ৰাই কৰোঁ সদায় ঠিক আছে চ' সদায় তোমালোকে ষ্টেটমেণ্টটোত কি দিয়া আছে সেই কথাখিনি ভালকৈ মনোযোগ দি পঢ়ি লোৱাৰ পিছত তোমালোকে সেই কথাখিনিকে তোমালোকে সেই ডাটা ইনফৰ্মেশ্যন যিখিনি ইনফৰ্মেশ্যন ডাটা দিয়া থাকে সেইখিনি ইউটিলাইজ কৰি পেলাই আমি কেনেকৈ থিয়ৰামটো প্ৰুভ কৰিব লাগে সেইখিনি ভালদৰে আমি শিকিব লাগে তেতিয়াহ'লে তোমালোকে কি কৰিব পাৰিবা পৰীক্ষাত যদি আহে এনেকুৱা টাইপৰ থিয়ৰাম প্ৰুভ কৰিবলৈ তেনেহ'লে ইজিলি তোমালোকে প্ৰুভ কৰিব পাৰিবা ঠিক আছে চ' আমাক দিয়া আছে কি যে এক্স এন আৰু ৱাই এন দুটা ৰিয়েল সিকুৱেঞ্চ হয় এণ্ড ডেট সিকুৱেঞ্চেছ আৰ কনভাৰ্জেছ টু এক্স এণ্ড ৱাই ৰেচপেক্টিভলি বুলি পেলাই দিয়া আছে চ' আমি সেই কথাটো আমি ইয়াতে ইউটিলাইজ কৰিম যে সেই কথাটো আমি ইউজ কৰি আমি দেখুৱাম যে লিমিট ফাৰ্ষ্ট পাৰ্টতে আমি কি দেখুৱাম লিমিট আমি কি দেখুৱাম টু শ্ব' হোৱাট আমি টু শ্ব' কি কৰিম যে লিমিট এন টেন্স টু ইনফিনিটি এক্স এন প্লাছ ৱাই এন ইকুৱেল টু আমি কি দেখুৱাম এক্স প্লাছ ৱাই আমি দেখাম ঠিক আছে চ' ফৰ এ তাৰ কাৰণে চ' পাৰ্ট এটো প্ৰুভ কৰিম সেই এই কথাখিনি প্ৰুভ কৰিব কৈ আছোঁ তো তোমালোকে মন কৰিবা ফৰ এনি গিভেন এপচাইলন চ' এনি গিভেন এপচাইলন গ্ৰেটাৰ দেন 0 কিয় কাৰণে লিখিছোঁ কাৰণ আমাক দিয়া আছে কি যে এক্স এন আৰু ৱাই এন কনভাৰ্জেঞ্চ সিকুৱেঞ্চ হয় গতিকে আমি সেই কথাটো ইউজ কৰিম গতিকে সেই যিটো কনভাৰ্জেঞ্চ অফ সিকুৱেঞ্চৰ যিটো ডেফিনেশ্যন হয় সেই ডেফিনেশ্যনটো আমি ইউজ কৰি এক্স এন আৰু ৱাই এন সিকুৱেঞ্চ দুটা কনভাৰ্জেঞ্চ সিকুৱেঞ্চ দুটাৰ ক্ষেত্ৰত আমি সিকুৱেঞ্চৰ কনভাৰ্জেঞ্চ যিটো ডেফিনেশ্যন হয় ইউজ কৰি পেলাই সেই পাৰ্টিকুলাৰ সিকুৱেঞ্চ দুটাৰ বাবে কনভাৰ্জেঞ্চ অফ সিকুৱেঞ্চৰ আমি ডেফিনেশ্যন দুটা লিখিম কাৰণ এক্স এন ক'লৈ কনভাৰ্জ কৰা বুলি দি আছে এক্সলৈ কনভাৰ্জ কৰা বুলি দি আছে আৰু ৱাই এন ক'লৈ কনভাৰ্জ কৰা বুলি দি আছে ৱাইলৈ কনভাৰ্জ কৰা বুলি দি আছে চ' উই আৰ গোইং টু ৰাইট দ্য ডেফিনেশ্যন of convergence of sequence for both of the sequence xn and yn since we have given what the xn is converges to x and yn is converges to y so for any epsilon greater than 0 as amak dia ase ki as xn is converges to x and yn is converges to what y so by definition আমি কি লিখিম চোৱাচোন by definition of convergence of sequence so convergence of sequence আমি কি লওঁ চোৱাচোন ভালকৈ মন কৰা চ' মই কৈছোঁ যে তোমালোকক আগতেই কৈছোঁ যে এপচাইলনটো কি হয় ফৰ চ' এটা কনভাৰ্জেঞ্চ অফ সিকুৱেঞ্চৰ ডেফিনেশ্যনটো হ'ল হয় ফৰ এভৰি এপচাইলন গ্ৰেটাৰ দেন 0 কাৰণে প্ৰত্যেকটো পজিটিভ এপচাইলনৰ কাৰণে হ'ল হয় চ' মই যদি কওঁ এপচাইলন বাই 2 লওঁ ফৰ এ পাৰ্টিকুলাৰ কেছ ফৰ এ পাৰ্টিকুলাৰ সিকুৱেঞ্চ যদি মই এপচাইলনটো মই এপচাইলন বাই 2 লওঁ ইট ইজ অলছ' হ'ল কৰিব ঠিক আছে আৰু যদি তোমালোকে এপচাইলন বাই 2 নলৈ এপচাইলন বাই 4 লোৱা ফৰ এ পাৰ্টিকুলাৰ সিকুৱেঞ্চ এপচাইলনৰ ভেলুটো তেতিয়াহ'লে সেই এপচাইলন বাই 4টোৰ বাবেও সিকুৱেঞ্চৰ যিটো কনভাৰ্জেঞ্চ অফ সিকুৱেঞ্চ ডেফিনেশ্যন হয় সেইটো হ'ল কৰিব চ' মই এই পাৰ্টিকুলাৰ যিটো থিয়ৰাম হয় সেই থিয়ৰামটোৰ বাবে মই এক্স এনটো কনভাৰ্জেছ এক্সলৈ হোৱা বুলি ধৰোঁতে ৱাই এনটো ৱাইলৈ কনভাৰ্জেছ হোৱা বুলি ধৰোঁতে মই এই যিটো এপচাইলনৰ ভেলু হয় এপচাইলনটো মই ৰেষ্ট্ৰিক্ট কৰিছোঁ এপচাইলন বাই 2 বুলি পেলাই ধৰিছোঁ ঠিক আছে চ' এপচাইলন is taken as epsilon by 2 and epsilon to a positive number
আৰু epsilon by 2 কৰি দিলে কি হ'ব এগেইন পজিটিভ নাম্বাৰ হ'ব সো epsilon greater than 0 আমি ধৰি লওঁ there exist আৰু মই আগতেও কৈছো যে convergence of sequence or definition যেটো natural number existence ৰ কথা কোৱা হয় যেটো natural number পৰা start কৰি বাকিবোৰ natural numberবোৰৰ বাবে সেই natural numberটোৰ পাছৰ বাকিবোৰ natural numberবোৰৰ বাবে sequence of termবোৰ যেটো particular relation satisfy কৰে that is the relation কি হয় relation to mod of xn minus x is less than epsilon for all n greater than equal to k বুলি পেলাই ধৰা হয় সেই k টো কাৰ ওপৰত ডিপেন্ড কৰে সেই পাৰ্টিকুলাৰ নেচাৰেল নম্বৰটো কাৰ ওপৰত ডিপেন্ড কৰে এপসাইলন টোৰ ওপৰত ডিপেন্ড কৰে আৰু লগতে যোনটো পইণ্টলৈ কনভাৰ্জ কৰে সেই পইণ্টটোৰ ওপৰতো সেই লিমিটটোৰ ওপৰতো ডিপেন্ড কৰে ঠিক আছে সো যেহেতু ইয়াত এই যেটো গিভেন কনসিডাৰেচন হয় ঠিক আছে যেটো কনসিডাৰেচন আমি লৈছো সো according to our consideration আমি কি লৈছো যে xn টো কনভাৰ্জ কৰে x লৈ আৰু yn টো কনভাৰ্জ কৰে y লৈ সো এই ক্ষেত্ৰত তোমালোকে দেখিছা যে xn আৰু yn সিকোয়েন্সতে দুটা different real number x and y লৈ কনভাৰ্জ কৰি আছে গতিকে আমি সেই যে k2 হ'ব সেই k2 different natural number হ'ব since k is dependent on the limit of the sequence so সেই যি দুটা natural number আমি existence পাম প্ৰত্যেকটো সিকোয়েন্সৰ ক্ষেত্ৰত সেই natural number দুটা distinct হ'ব বেলেগ বেলেগ হ'ব ঠিক আছে so there হেতু কাৰণে লিখিম there exists a natural number k1 which is belongs to n such that প্ৰথম ক্ষেত্ৰটো আমি লৈছো প্ৰথম কোনটো কেস কনসিডাৰ কৰিছো যে xn converges to x এই কনসিডাৰেচনটো যদি লওঁ তেতিয়া হলে আমি এটা natural number existence পাম k1 belongs to n for all epsilon that is epsilon by 2 greater than 0 বাবে such that আমি কি লিখিম যে এই convergence of sequence to definition to fulfill কৰিবলৈ হলে কি লিখিব লাগিব mod of xn minus x is less than epsilon by 2 and which is whole for all natural number n greater than equal to k1 so ইয়াক equation number 1 হিচাপে তোমালোকে দিল বা ঠিক আছে এগেইন আমি যদি নেক্সট কেসটো ধৰো যে yn converges to y তেতিয়া হলে এই epsilon টো যদি ফিক্স ৰাখো still আমি কি পাম এই জিৰো natural number existence পাম convergence of the sequence for the convergence of the sequence yn approaches to yn converges to y তো এই yn sequence টো বাবে আমি নেক্সট জিৰো natural number existence পাম হেতু এটা different natural number হ'ব since yn in this case yn converges to a different real number that is y ঠিক আছে সো এই কাৰণে আমি নেক্সট যেটো আমি ডেফিনিশন লিখিব গৈ আছো that means next যেটো sequence of yn যাৰ convergence of sequence that means যেটো sequenceৰ convergence of definition টো লিখিব গৈ আছো হেতু yn হয় আৰু yn টো distinct বেলেগ এটা real number লৈ approach কৰি আছে সো এবাৰ যেটো natural number existence পাম হেতু ডিফাৰেন্ট হ'ব আৰু সেই ডিফাৰেন্ট natural number টো কনসিডাৰেচন লৈ বলে আমি sequenceৰ আমি definition টো convergence of sequenceৰ আমি definition টো লিখিম that is we are going to write the definition of convergence of sequence yn which is converges to y ঠিক আছে সো এটো 1 নম্বৰ দিয়া সো নেক্সট আমি লিখিম সোয়া কি again as yn converges to y so ইয়াৰ পৰা আমি কি লিখিম so by definition of convergence of sequence we get for epsilon by 2 that means epsilon to fix x so epsilon by 2 ৰাখিছো there exists a natural number এবাৰ natural number to existence to different পাম বুলি কৈছো কাৰণ k to dependent on the limit to which the terms of the sequence converge ঠিক আছে so a natural number k2 which is belongs to n such that ইয়াৰ পৰা কি লিখিম যে yn minus y less than epsilon by 2 and this inequality hold for all n greater than equal to k2 so ইয়াক দিয়া equation number 2 তো equation number 1 হৈছে এটো equation number 2 হৈছে এটো এটা সোয়া তোমালোকে মন কৰিবা এই ক্ষেত্ৰত এতিয়া আমি কি কৰিম যে এই inequality দুটা at the same time আমি কি কৰিম ইউজ কৰি পেলাই with the help of triangular inequality আমি কি কৰিম যে xn plus yn এই সিকোয়েন্স টো that means এটা সিকোয়েন্স xn আৰু yn দুইটাক এড কৰিলে বেলেগ এটা সিকোয়েন্স নতুন সিকোয়েন্স বনি যাব এই সিকোয়েন্স টোক xn plus yn টোক আমি কোলে কনভার্জ কৰা দেখাম x plus y লৈ কনভার্জ কৰা আমি দেখাম ঠিক আছে এতিয়া সোয়া তোমালোকে মন কৰা মই কৈছো যে এই দুটা ইনইকুয়ালিটি ইকুয়েশন নম্বৰ 1 আৰু ইকুয়েশন নম্বৰ 2 যি দুটা ইনইকুয়ালিটি পাইছো এই ইনইকুয়ালিটি দুটা এট দা সেম টাইম যদি ইউজ কৰিবলৈ হয় ঠিক আছে
তোমালোক কোৱেশ্চন এটা ইয়াতে এৰাইজ হ'ব এট দ্য সেম টাইম যদি ইউজ কৰিবলৈ হয় সো এই k1 k2 পুৰা কোনটো k আমি ললে k1 k2 পৰা দ্যাট মিন্স এই k1 আৰু k2 এই দুটা নেচাৰেল নম্বৰ পৰা কোনটো নেচাৰেল নম্বৰ আমি যদি চুজ কৰো দ্যাট মিন্স কোনটো নেচাৰেল নম্বৰ যদি আমি পিক কৰো সেই পাৰ্টিকুলাৰ নেচাৰেল নম্বৰটোৰ বাবে কোনটো পাৰ্টিকুলাৰ নেচাৰেল নম্বৰৰ বাবে দ্যাট মিন্স k1 আৰু k2 ৰ ভিতৰত কোনটো পাৰ্টিকুলাৰ নেচাৰেল নম্বৰৰ বাবে এই দুইটা ইনইকুৱেলিটি হল কৰিব ঠিক আছে সো এই কোৱেশ্চনটো তোমালোকৰ আহিব পাৰে মনত সো সেই কোৱেশ্চনটো মই আনসাৰটো তোমালোকক দিবলৈ ট্ৰাই কৰিছো সো কেনেকৈ তোমালোকে সেই কথাটো বুজিব পৰা তোমালোকক মই এতিয়া বস্তুটো এক্সপ্লেইন কৰি দিম ধুনীয়াকৈ আৰু যদি কিবা ডাউট থাকে ইয়াৰ পাছতো তেনেহলে কমেন্ট কৰিবা কমেন্ট সেকশনত সো আই উইল ট্ৰাই টু ক্লিয়াৰ ইউৰ ডাউট ঠিক আছে সো এতিয়া চোৱা তোমালোকে মন কৰিবা মই এটা সিম্পল এক্সাম্পল দি পেলাই এই কথাটো বুজাই দিবলৈ ট্ৰাই কৰিম তোমালোকে ভালকৈ মন কৰিবা মই এই k1 নৰ ভ্যালুটো এবাৰ লৈছো 5 আৰু এই k2 ৰ ভ্যালুটো লৈছো এবাৰ 6 বুলি কনসিডাৰ কৰিছো দ্যাট মিন্স k1 নেচাৰেল নম্বৰটো ভ্যালুটো মই 5 কনসিডাৰ কৰিছো k2 6 বুলি পেলাই আমি এজিউম কৰিছো এটা k1 ৰ বাবে যদি মই ইনইকুৱেলিটি বিলাক লিখো দ্যাট মিন্স k1 ৰ বাবে এই ইনইকুৱেলিটি বিলাক যদি লিখিছো এই ইনইকুৱেলিটিটো লিখো দ্যাট মিন্স সোৱা this inequality hold for all natural number greater than equal to k1 that means k1 natural number to পৰা start কৰি তাৰ পাছৰ natural number বোৰৰ বাবে প্ৰত্যেকটো natural number বোৰৰ বাবে xn minus x less than epsilon by 2 inequality to hold কৰে right so তোমালোকে ভালকে মন কৰিবা এখিনিতে so k1 equal to 5 লৈছো তো 5 ৰ পৰা start কৰি তাৰ বাকি that means 6 7 8 9 so সেই গোটেই natural number বাবে inequality to hold কৰিব so মই যদি সেই ইনইকুৱেলিটিটো যদি মই n ৰ সেই ডিফাৰেন্ট k বোৰৰ বাবে k that means সেই n ৰ স্মল n ৰ ডিফাৰেন্ট ভ্যালুবোৰৰ বাবে that means 5 ৰ পৰা ষ্টাৰ্ট কৰি ডিফাৰেন্ট নেচাৰেল নম্বৰৰ বাবে যদি লিখো সো কি কি পাম তোমালোকে চোৱা x5 mod of x5 minus x less than epsilon by 2 পাম next কি পাম x6 minus x less than epsilon by 2 পাম then x7 minus x less than epsilon by 2 পাম so and so on পাম again k2 ৰ বাবে যদি লিখো k2 equal to 6 ৰ বাবে যদি এই ইকুৱেশ্যন নম্বৰ 2 যিটো ইনইকুৱেলিটি পাইছো হেতু লিখো দ্যাট মিন্স তোমালোকে দেখি আছা যে এই ইনইকুৱেলিটিটো হোল্ড কৰে ফৰ অল n greater than equal to k2 দ্যাট মিন্স মই k2 ভ্যালুটো যদি 6 লওঁ 6 ৰ পৰা ষ্টাৰ্ট কৰি বাকি নেচাৰেল নম্বৰবোৰৰ বাবে এই ইনইকুৱেলিটিটো হোল্ড কৰিব সো মই 6 ৰ পৰা ষ্টাৰ্ট কৰি বা n ৰ ভ্যালুটো 6 ৰ পৰা ষ্টাৰ্ট কৰি ডিফাৰেন্ট নেচাৰেল নম্বৰবোৰৰ বাবে যদি মই ইনইকুৱেলিটিটো লিখো কি পাম y 6 minus কি হ'ব y6 minus y less than epsilon by 2 দেখা পাইছা y7 minus y less than epsilon by 2 then y8 minus y less than epsilon by 2 and so on এটা তোমালোকে সোৱা তোমালোকে অবজাৰ্ভ কৰিলে দেখা হ'ব কোনটো পাৰ্টিকুলাৰ k ৰ বাবে দ্যাট মিন্স k1 আৰু k2 ৰ ভিতৰত কোনটো নেচাৰেল নম্বৰৰ বাবে এই ইনইকুৱেলিটিটো দুটা দ্যাট ইজ mod of yn minus y less than epsilon by 2 mod of xn minus x less than epsilon by 2 দুইটা এট দ্য সেম টাইম হোল্ড কৰিব এতিয়া সোৱা k1 equal to যদি মই যদি চুজ কৰো k1 equal to 5 ঠিক আছে k1 equal to যদি 5 চুজ কৰো তেতিয়া হলে তোমালোকে দেখা পাবা যে এই ইনইকুৱেলিটিটো হোল্ড কৰিব x5 minus x less than epsilon by 2 হোল্ড কৰিব বাট y6 minus y less than epsilon by 2 টো হোল্ড নকৰে ঠিক আছে এতিয়া মই যদি চুজ কৰো নেক্সট k2 equal to 6 that means a natural number to k2 n ৰ ভ্যালুটো এই স্মল n ৰ ভ্যালুটো যদি k2 লৈ লওঁ that means a natural number to 6 যদি চুজ কৰো এটা সোৱা a ইনইকুৱেলিটিটো হোল্ড কৰিব নেক্সট a2 হোল্ড কৰিব সো বাকি গুটেই বিলাকে এট দা সেম টাইম হোল্ড কৰিব that means a ইনইকুৱেলিটি দুইটাই এট দা সেম টাইম হোল্ড কৰি যাব ঠিক আছে এতিয়া তোমালোকে ইয়াৰ পৰা কি দেখিছা যে এই k1 আৰু k2 ৰ পৰা যদি ডাঙৰ ভ্যালুটো লওঁ তেতিয়া হলে আমি কি পাম যে a ইনইকুৱেলিটি দুটা এট দা সেম টাইম হোল্ড কৰিব গতিকে এই বস্তুটো কনসেপ্টটো ইউজ কৰি পেলাই আমি এতিয়া লিখিম যে আমি এই যেহেতু এই দুটা ইউজ কৰিম এই ইনইকুৱেলিটি দুটা এট দা সেম টাইম আমি ইউজ কৰি পেলাই আমি ট্ৰায়াঙ্গুলাৰ ইনইকুৱেলিটিৰ সহায়ত আমি দেখাম যে লিমিট n টেন্ডস টু ইনফিনিটি xn plus yn equal to x plus y গতিকে আমি ইয়াত কেনেকৈ লিখিম এটা চোৱাচোন সো লেট আস কনসিডাৰ পুট বুলি ক'লে হ'ব বা লেট আস কনসিডাৰ পুট k equal to maximum এই দুটাৰ maximum ভ্যালুটো দ্যাট মিন্স ডাঙৰ ভ্যালুটো maximum of k1 আৰু k2 যদি আমি কনসিডাৰ কৰো তেতিয়া হ'ব কি হ'ব এই দুটা একেটা টাইমতে এট দা সেম টাইম এই দুটা হোল্ড কৰিব আৰু এই দুটা আমি ইউজ কৰিব পাৰিম এট দা সেম টাইম ঠিক আছে যদি k equal to maximum of k1 আৰু k2 আমি লৈ লওঁ then 1 and 2 that means a 1 আৰু 2 যি দুটা ইনইকুৱেলিটি আছে 2 হোলস
holds for all n এবাৰ greater than equal to k বুলি লিখছো আৰু k টো কি হয় maximum of k1 and k2 ঠিক আছে so now এতিয়া আমি triangular inequality টো আমি ইউজ কৰিম কেনেকৈ কৰিম চোৱাচোন আমি দেখাব গৈ আছো কি যে limit n tends to infinity xn plus yn equal to x plus y দেখাব গৈ আছো that means this sequence xn and xn plus yn converges to x plus y তো তাৰ কাৰণে কি দেখুৱাম আমি we need to show what আমি কি দেখাব লাগিব যে mod of xn plus yn minus x plus y কি দেখাব লাগিব আমি দেখাব লাগিব less than epsilon দেখাব লাগিব সো হেতু কথা আমি কেনেকৈ দেখুৱাম চোৱা মন কৰা so mod of xn plus yn minus x plus y so ইয়াৰ triangular inequality টো কেনেকৈ বনাম আমি তোমালোকে ভালকৈ মন কৰিবা so this value is equal to কি হ'ব এর সো xn আৰু এই x ৰ লগত মই কানেক্ট কৰি দিও আৰু y টোক এই y লগত কানেকশন কৰি পেলাই আমি কেনেকৈ লিখিম সো xn minus x plus yn minus y লিখি দিছো পাৰিম এনেকৈ লিখিব ডিস্ট্ৰিবিউট কৰি লৈছো ঠিক আছে সো ইয়াৰ পৰা সো triangular inequality যদি ইউজ কৰো less than equal to কি পাম xn minus x plus yn minus y তোমালোকে বাট এটা তোমালোকে সাইডত লিখি দিবা by using triangular এগুলা লিখা দৰকাৰ inequality ঠিক আছে সো এতিয়া চোৱা আমি 1 আৰু 2 কি পাইছিলো যে 1 ত পাইছিলো কি যে 1 ত পাইছিলো 1 ত আমি কি পাইছিলো mod of আমি কি পাইছিলো xn minus x less than epsilon by 2 পাইছিলো আৰু this is whole for all n greater than equal to k1 আছিল আৰু 2 কি পাইছিলো mod of yn minus y less than epsilon by 2 পাইছিলো and this is whole for n greater than equal to k2 আৰু যেহেতু আমি এই দুইটা ইনইকুয়ালিটি আমি এই ইয়াতে ট্রায়াঙ্গুলার ইনইকুয়ালিটি ইউজ কৰিব বিচাৰিছো ইয়াতে গতিকে আমি এই k max এই k এটা পার্টিকুলার ন্যাচারাল নাম্বার n equal to আমি এই পার্টিকুলার ন্যাচারাল নাম্বার k কনসিডার কৰিছো which is maximum of k1 আৰু k2 আৰু হেতু কিয় হয় মই ৰিজনটো এক্সপ্লেইন কৰি দিছো সাইডত এতিয়া চোৱা এই ইনইকুয়ালিটি দুটা আমি এট দা সেম টাইম ইউজ কৰিব পাৰিম যদি k to maximum of k1 and k2 কনসিডার কৰো আৰু ইউজ কৰি পেলাই কি পাম less than ইয়াতে সো ইয়াত less than আছে strictly less than আছে গতিকে ইয়াত ইকুয়ালিটি টু নেগেট হৈ যাব আমি লিখিব পাৰিম epsilon by 2 plus epsilon by 2 and which is whole for all n greater than equal to আমি k লিখিব পাৰো এতিয়া ঠিক আছে সো ইয়াৰ পৰা তোমালোকে কি পাবা চোৱাচোন mod of xn plus yn minus x plus y is less than epsilon and which is whole for all n greater than equal to k so তোমালোকে যেটো দেখাব লাগে হেতু অলৰেডি পাই গলা that is আমি দেখাব লাগে কি যে mod of xn plus yn minus x plus y less than epsilon আৰু this will be whole and this should be whole for all n greater than equal a particular natural number k so এটো দেখাব লাগে দেখাই দিলো ইয়াৰ পৰা আমি কি কনক্লুজন কৰিব পাৰো therefore we can conclude limit n tends to infinity xn plus yn equal to x plus y so আমি কব পাৰো যে the sequence xn plus yn converges to x plus y so in this way you can prove the remaining parts also so remaining part kita next আমি ভিডিওটো আমি prove কৰিম so আজি যেহেতু ভিডিওটো লেংথ অলৰেডি বাঢ়ি গৈছে so basically বাঢ়ি গলে MB টো বেছি হৈ যায় so আমি next ভিডিওটোত বাকি kita prove কৰিম so তোমালোকে চাবা ভিডিওটো স্কিপ নকৰাকে আৰু যদি কিবা ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা so এইকিদিন মই ৰেগুলাৰলি ভিডিও আপলোড কৰিম তোমালোকে ৰেগুলাৰলি ভিডিওবোৰ চাবলৈ ট্ৰাই কৰিবা আৰু মই আকৌ কৈছো যে সাজেষ্ট কৰিছো তোমালোকক যে তোমালোকে প্ৰিভিয়াস ভিডিওবোৰ চাই লবা তেতিয়া এই ভিডিওবোৰ বুজাত তোমালোকৰ সহায় হ'ব so thank you for visiting my channel so share the video as much as you can আৰু লগতে চেনেলৰ লগৰ বন্ধু বান্ধৱীবোৰক এই চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব ক'বা so thank you for visiting my channel